পুৰণিক বিদায় দি নতুনক আদৰিবৰ কাৰণে আজি ওলাই আহিলোঁ পিকনিকলৈ বুলি। আমি তিনিটা ফেমিলি একেলগতে আহিলোঁ। আমাৰ পিকনিক পইণ্টটো আছিলে মেঘালয় নংষ্টইন। আহি আমি জেগা বিচাৰি বিচাৰি এটা জেগা পালোহি। আমি কুকিং কৰিয়েই নিছিলোঁ। সঞ্জয় দাই তাতে অকণমান ৰস দিলে, গেছটো ধৰণে গৰম কৰিব পাৰিলোঁ, ঘৰতে বনাই নিয়া হৈছিল চব। আমাৰ মেনুত আছিলে চাওমিন, পোলাও আৰু চিকেন ড্ৰাই ফ্ৰাই, ললিপপ আৰু পৰঠা, মাটন, চিকেন ফিচ, গোটেইবোৰ মিলি আমি একেলগতে আহি বহিলোহি। দেৰি হৈছিলে, আমাৰ 2 বজাত পালোগৈ যেতিয়া। আমাৰ আৰু ৰৈ থাকিবলৈ সময় নাই একো। আমি প্ৰথমতে খোৱাই আৰম্ভ কৰিলোঁ, গৰম কৰিলোঁ আৰু খালোঁ। এয়া গোটেইখিনি একেলগতে আমাৰ 3 ফেমিলি, মোৰ হাজবেণ্ডৰ কলিগ তেখেতসকল, একেলগতে আমি ওলাই গ'লোঁ। সদায় তেওঁলোকৰ লগতে যাওঁ। এয়া গোটেইখিনি মিলি একদম বহুত ফূৰ্তি কৰি খালোঁ। ইমান ধুনীয়া এটা তাত আমি পালোঁ, ইমান ভাল লাগিলে পঢ়ি। এয়া লৈ ল'লোঁ আৰু তো দেখাব লাগিবই। মাই ফেভাৰেট চিকেন চাওমিন খাইছোঁ যেতিয়া, আৰু গোটেই বাচ্চাকেইটা আমাৰ প্ৰত্যেকৰে এটা এটা, মোৰ খালী আমাৰ খালী 2টা। এয়া ল'লোঁ, শেষ কৰিলোঁ ফটাফট, খাই 15 মিনিটত খাই শেষ কৰিলোঁ। কৰি আমি পেকিং কৰিলোঁ, তাৰপিছত আমি বোলো চিনেৰীখিনি চাওঁগৈ। এয়া আমি গোটেইবোৰ ৰেডি কৰিছোঁ, গাড়ীত প্ৰস্তুত হ'লোঁ। থৈ আমি চিনেৰী চাবলৈ আমি একদম হিলছলৈ গ'লোঁ। এইটো হৈছে খাচি, ৱেষ্ট খাচি হিল। ইমান ধুনীয়া, মানে গৈয়ে ক'ব নোৱাৰা হৈ গৈছোঁ। ডাৱৰ মাজত আমাৰ দেৰি হৈ গৈছে, তেতিয়ালৈকে আমাৰ 3টা বাজিবলৈ হৈছে, আন্ধাৰ হ'বলৈ হ'ল। ধুমাধুম আমি গৈ নিজৰ মনৰ ফূৰ্তিৰ কাৰণে সেইখিনি কৰি আহিলোঁ। আৰু পৰিয়ালটো লৈ গৈছোঁ যেতিয়া, চেলফি ভিডিঅ'টোতো লাগেই, এয়া কৰি থ'লোঁ। আৰু ধুনীয়া ধুনীয়া ফটোৰে খুব এনজয় কৰিলোঁ। আজিলৈ বাই বাই, আকৌ এটা নতুন ভিডিঅ' লৈ আকৌ আহিম।